এতিয়া আমি উপস্থিত আছো 46 নং নিচুৱা গাঁও পঞ্চায়ত। আমাৰ লগত আছে 2 নম্বৰ ৱাৰ্ডৰ মেম্বাৰ আবু সুমা। আপুনি ইয়াৰ সমস্যালৈ দুই এষাৰ কওক। আমাৰ যিটো 46 নং নিচুৱা গাঁও পঞ্চায়ত যিটো কণ্ডিশ্যন হৈ আছে, পুৰা বানপানীৰে ভৰ্তি হৈ আছে। বিশেষকৈ 2 নম্বৰ ৱাৰ্ডটো সকলো মানুহৰ ঘৰ পানীৰ তলত পৰি আছে। আৰু যিটো আপোনাৰ যে গৰু ছাগলীবিলাক অনাহাৰে ৰাস্তাত আছে, স্কুলত আছে, যাতে আমাৰ প্ৰশাসনে এই গৰু ছাগলৰ বিষয়ে অলপ হেৰি কৰি কিবা এটা ব্যৱস্থা কৰে। মানুহবিলাকে বানপানীৰ কাৰণে ঘৰৰ পৰা আহিব পৰা নাই, মানুহবিলাক নাখাই আছে। যাতে আমাৰ চৰকাৰৰ ফালৰ পৰা কিবা এটা ব্যৱস্থা কৰে, মানুহবিলাকে যাতে কিবা এটা বস্তু পায় আৰু গৰু ছাগলীবিলাকৰ যাতে কিবা এটা ব্যৱস্থা লয়। এইখিনি মোৰ চৰকাৰৰ ওচৰত অনুৰোধ। ধন্যবাদ।